সপোন আছে নেকি, আপুনিও হ'ব বিচাৰিছে নেকি এজন শিক্ষক, আপুনি দিব বিচাৰিছে নেকি টেট, যিসকলে টেট দিছে, যিসকল টেটত উত্তীৰ্ণ বা যিসকলে টেট দিয়াৰ সপোন দেখিছে তেওঁলোকে এই বাতৰি গুৰুত্ব সহকাৰে শুনিব লাগে। আৰু প্ৰথমেই কৈছোঁ এই বাতৰি শ্বেয়াৰ কৰাটো অতিকে দৰকাৰ সেইসকলৰ বাবে যিসকলে টেট দিছে বা টেটত উত্তীৰ্ণ হৈছে বা টেট দিয়াৰ সপোন দেখিছে। এতিয়াৰে পৰা ডাঙৰ কথা, এতিয়াৰে পৰা টেট উত্তীৰ্ণ হ'লে আপুনি চাকৰি লাভ নকৰিব। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰ্ষপূৰ্তিৰ দিনা এটা ডাঙৰ ঘোষণা কৰিছে। তেওঁ কৈছে যে টেট উত্তীৰ্ণ হ'লে এতিয়াৰ পৰা শিক্ষকৰ চাকৰি নাপায়। তেতিয়াহ'লে কি কৰিব লাগিব, টেট উত্তীৰ্ণ শিক্ষাৰ্থীয়ে বা পৰীক্ষাৰ্থীয়ে কি কৰিব লাগিব, এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে জনাইছে এনেদৰে। লৈ আহিছোঁ সবিস্তাৰে কি কৈছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। লাখ লাখ টেট উত্তীৰ্ণ লৈ এয়া ডাঙৰ খবৰ, যিসকলে টেট পাছ কৰিছে তেওঁলোকৰ বাবে এয়া ডাঙৰ খবৰ। দুবছৰীয়া বৰ্ষপূৰ্তিত এই খবৰ লৈ আহিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টেট সন্দৰ্ভত এক ডাঙৰ মন্তব্য কৰিছে। টেট সন্দৰ্ভত কি কৈছে মুখ্যমন্ত্ৰীয়ে, তেওঁ কৈছে যে টেট উত্তীৰ্ণ হ'লেই এতিয়াৰে পৰা চাকৰি লাভ নকৰিব, নিযুক্তি লাভ কৰিবলৈ পুনৰ বহিব লাগিব আন এটা পৰীক্ষাত, আন এটা পৰীক্ষা দিব লাগিব, সেই পৰীক্ষাত উত্তীৰ্ণ হ'লেহে চাকৰি লাভ কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। লাখ লাখ টেট উত্তীৰ্ণলৈ এয়া ডাঙৰ খবৰ, যিসকলে টেট পৰীক্ষা দিছে বা যিসকলে টেট দিছে বা যিসকলে টেট দিয়াৰ সপোন দেখিছে, যিসকলে টেট উত্তীৰ্ণ হৈছে তেওঁলোকে এতিয়াই শ্বেয়াৰ কৰক এই বাতৰি। টেট সন্দৰ্ভত ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। তেওঁ কৈছে যে টেট উত্তীৰ্ণ হ'লেও এতিয়া নাপাব চাকৰি, টেট উত্তীৰ্ণ হ'ল মানেই চাকৰি লাভ কৰিব সেই কথা এতিয়াৰে পৰা প্ৰযোজ্য নহ'ব, নিযুক্তি লাভ কৰিবলৈ পুনৰ বহিব লাগিব আন এটা পৰীক্ষাত, আন এটা পৰীক্ষাত বহিহে সেই পৰীক্ষাত যদি অৱতীৰ্ণ হোৱাৰ পিছত তেওঁ উত্তীৰ্ণ হয় তেতিয়াহে চাকৰি লাভ কৰিব। মুখ্যমন্ত্ৰীৰ ভাষ্য আপুনিও শুনাটো দৰকাৰ। এইবাৰে শেষ, ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম। বেছিকেলি টেট পাছ কৰিব, বি এডৰ নম্বৰো থাকিব, কিন্তু ফাইনেলি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব। যিমান পোষ্ট সিমানৰ ৰিটেন এক্সাম হ'ব। যদি 5000 পোষ্ট আছে, আপোনাৰ ফাইনেল ৰিটেন এক্সামিনেশ্যন এটা 5000ৰ কাৰণে আপুনি আকৌ দিব লাগিব। টেটটোতো কোৱালিফিকেশ্যন, সেইটো আপোনাৰ 5 বছৰ আগতো পাছ কৰা হ'ব পাৰে, 4 বছৰ আগতো পাছ কৰা হ'ব লাগিব। টেট, বি এড আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ পিছতো আপুনি আৰু এটা পৰীক্ষা দি পাছ কৰিব লাগিব, কাৰণ অহা বছৰৰ পৰা আৰু সমস্যা আহিব। ক'ভিডৰ সময়তো আমি সকলোকে 90 দি দিছিলোঁ, তাৰ আগততো সকলোৰে মাৰ্ক 60 আছে। গতিকে অহা বছৰৰ পৰা যদি এনেকৈ শিক্ষকৰ নিযুক্তি হয়, অকল ক'ভিডৰ বছৰত পাছ কৰা ল'ৰা ছোৱালীহে পাব, পৰীক্ষা নিদিয়াকৈ বাকী কোনেও নাপাব। সেইকাৰণে সকলো মানুহে যাতে সমান সুবিধা পায় তাৰ বাবে আমি এটা ফাইনেল ৰিটেন টেষ্ট এটা ল'ম। তেতিয়া যোন ইউনিভাৰ্চিটিৰ যি চাৰ্টিফিকেট সেইখিনি দি হল টিকেট পাব, যে আপোনাৰ টেট আছে, বি এড আছে, আপুনি হলত টিকেট পাব, সোমাব। কিন্তু পৰীক্ষা এটা ৰিটেন আকৌ এবাৰ দিব লাগিব, আৰু যিটো ৰিটেন সমসাময়িক ব্যৱস্থাৰ ওপৰত হ'ব। তেতিয়া আপুনি কোনেও আপত্তি নকৰিব। আৰু বহুতে কয় দাদা আমি আগত পাছ কৰিলোঁ, আমাৰ নাম্বাৰিংটো কম আছিল, আমি পিছত পাছ কৰিলোঁ, আজিকালি ইউনিভাৰ্চিটিয়ে বহুত নম্বৰ দিয়ে, পুৰণা ল'ৰাখিনি হতাশাটো ভোগ কৰে। সেইকাৰণে কাৰো যাতে মনত হতাশা নাথাকে, আমি অহা বছৰৰ পৰা এটা ফাইনেল এক্সামিনেশ্যন ল'ম। সি উচ্চতৰ মাধ্যমিকৰ কাৰণেও হ'ব, মাধ্যমিকৰ কাৰণেও হ'ব, এল পিৰ কাৰণেও হ'ব। গতিকে যিটো মই আৰম্ভ কৰিছিলোঁ 2014ত নিযুক্তি প্ৰক্ৰিয়া, সেইটো প্ৰক্ৰিয়াই এইবাৰ এটা পৰিৱৰ্তনৰ ফালে যাব, সমসাময়িক পৰিৱেশৰ লগত খাপ খুৱায়। সেইকাৰণে এইবাৰে শেষ, ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম। বেছিকেলি টেট পাছ কৰিব, বি এডৰ নম্বৰো থাকিব, কিন্তু ফাইনেলি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব। যিমান পোষ্ট সিমানৰ ৰিটেন এক্সাম হ'ব। যদি 5000 পোষ্ট আছে, আপোনাৰ ফাইনেল ৰিটেন এক্সামিনেশ্যন এটা 5000ৰ কাৰণে আপুনি আকৌ দিব লাগিব। টেটটোতো কোৱালিফিকেশ্যন, সেইটো আপোনাৰ 5 বছৰ আগতো পাছ কৰা হ'ব পাৰে, 4 বছৰ আগতো পাছ কৰা হ'ব লাগিব। টেট, বি এড আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ পিছতো আপুনি আৰু এটা পৰীক্ষা দি পাছ কৰিব লাগিব, কাৰণ অহা বছৰৰ পৰা আৰু সমস্যা আহিব। ক'ভিডৰ সময়তো আমি সকলোকে 90 দি দিছিলোঁ, তাৰ আগততো সকলোৰে মাৰ্ক 60 আছে। গতিকে অহা বছৰৰ পৰা যদি এনেকৈ শিক্ষকৰ নিযুক্তি হয়, অকল ক'ভিডৰ বছৰত পাছ কৰা ল'ৰা ছোৱালীহে পাব,
পৰীক্ষা নিদিয়াকৈ বাকী কোনেও নাপাব সেইকাৰণে সকলো মানুহে যাতে সমান সুবিধা পায় তাৰ বাবে আমি এটা ফাইনেল ৰিটেন টেষ্ট এটা ল'ম তেতিয়া যোন ইউনিভাৰ্চিটি যি চাৰ্টিফিকেট সেইখিনি দি হল টিকেট পাব যে আপোনাৰ টেট আছে বি এড আছে আপুনি হলত টিকেট পাব সোমাব কিন্তু পৰীক্ষা এটা ৰিটেন আকৌ এবাৰ দিব লাগিব আৰু যিটো ৰিটেন সমসাময়িক ব্যৱস্থাৰ ওপৰত হ'ব তেতিয়া আপুনি কোনেও আপত্তি নকৰিব আৰু বহুতে কয় দাদা আমি আগত পাছ কৰিলোঁ আমাৰ নাম্বাৰিংটো কম আছিল আমি পিছত পাছ কৰিলোঁ আজিকালি ইউনিভাৰ্চিটিয়ে বহুত নম্বৰ দিয়ে পুৰণা ল'ৰাখিনি হতাশাটো ভোগ কৰে সেইকাৰণে কাৰো যাতে মনত হতাশা নাথাকে আমি অহা বছৰৰ পৰা এটা ফাইনেল এক্সামিনেশ্যন ল'ম সি উচ্চতৰ মাধ্যমিকৰ কাৰণেও হ'ব মাধ্যমিকৰ কাৰণেও হ'ব এল পিৰ কাৰণেও হ'ব গতিকে যিটো মই আৰম্ভ কৰিছিলোঁ 2014ত নিযুক্তি প্ৰক্ৰিয়া সেইটো প্ৰক্ৰিয়া এইবাৰ এটা পৰিৱৰ্তনৰ ফালে যাব সমসাময়িক পৰিৱেশৰ লগত খাপ খুৱায় সেইকাৰণে এইবাৰে শেষ ইয়াৰ পিছত আমি শিক্ষক